অহাবাৰ যেতিয়া আপোনালোকে পষ্ট গ্ৰেজুৱেটত নাম লগাব আপোনালোকেও এই আঁচনিৰ সমভাগী হ'ব আজি আপোনালোকৰ লগত মই কথা পাতি আছো কথা পাতি থাকোতেও মোৰ মনত বাৰে বাৰে বাংলাদেশ মনলৈ আহি আছে অসম আৰু বাংলাদেশৰ সীমা যাতে সুৰক্ষিত হৈ থাকে বাংলাদেশৰ পৰা যাতে কোনো অসমলৈ নতুনকৈ নাহে তাৰ বাবে অসম পুলিচ আৰু বৰ্ডাৰ চিকিউৰিটি ফ'ৰ্ছে নিৰন্তৰ পহৰা দি আছে অৱশ্যে অসমৰ যিসকল ছাত্ৰ ছাত্ৰী বাংলাদেশত আছিলে তেওঁলোকক আমি উভতাই আনিছোঁ সীমান্ত সুৰক্ষিত কৰা মোৰ সাংবিধানিক দায়িত্ব কিন্তু তাৰ লগে লগে বাৰে বাৰে মনত পৰে বাংলাদেশত নিৰ্যাতিত হৈ থকা হিন্দু সংখ্যালঘু লোকসকলৰ প্ৰতি ইস্কন মন্দিৰ দুৰ্গা মন্দিৰ ভাঙি পেলোৱা অত্যন্ত দুখজনক ছবিসমূহ সামাজিক মাধ্যমত আমি দেখা পাই আছো বাংলাদেশৰ হিন্দু সংখ্যালঘু লোকক গছেৰে বান্ধি ৰছীৰে বান্ধি গছত ওলোমাই নিৰ্মম ভাৱে হত্যা কৰা দৃশ্যও সামাজিক মাধ্যমত আহি আছে অলপ আগতে শুনিলো ধৰ্ম নিৰপেক্ষতাকে জীৱনৰ ব্ৰত হিচাপে গ্ৰহণ কৰা বাংলাদেশ কমিউনিষ্ট পাৰ্টীৰ এজন হিন্দু কমৰেড নেতাকো হত্যা কৰা হল অৱশ্যে কথাবোৰ কিমান সঁচা কিমান মিছা ময়ো নাজানো সামাজিক মাধ্যমত পোৱা ঘটনা ভগৱানক কামনা কৰিম যাতে সকলো কথাই মিছা হয় আমি সহনশীল হ'ব লাগিব আমাৰ চিন্তা আৰু মন মগজুত প্ৰতিটো ধৰ্মৰ প্ৰতি প্ৰতিটো ধৰ্মৰ বাস্তৱক স্বীকাৰ কৰাৰ সাহস থাকিব লাগিব যেতিয়া কোনো এটা ধৰ্মই ঘোষণা কৰে যে ময়েই সৰ্বশ্ৰেষ্ঠ আৰু মই পোৱা জ্ঞানেই অন্তিম জ্ঞান আৰু কোনো জ্ঞান নাই তেতিয়াই তাত ধৰ্মীয় উন্মাদনাৰ সৃষ্টি হয় ঋকবেদে কৈছিল যে সত্য এটাই কিন্তু সেই সত্যৰ পথত যোৱা ৰাস্তা বহুতো একম সত্য বিপ্ৰ বহুদা বিভ্ৰান্তি সত্য এটাই কিন্তু সত্যত উপনীত হোৱা ৰাস্তা বহুতকেইটা বাংলাদেশৰ সংখ্যাগুৰু লোকসকলেও বুজি পোৱা উচিত যে সত্যক সন্ধান কৰাৰ আধ্যাত্মিক দায়িত্ব আৰু আধ্যাত্মিক পবিত্ৰতা হিন্দু সমাজৰো আছে মছজিদ চাৰ্চত গ'লে আমি যেনেকৈ আধ্যাত্মিক প্ৰশান্তি লাভ কৰোঁ তেনেকৈ মন্দিৰত গ'লেও বহুজনে আধ্যাত্মিক প্ৰশান্তি লাভ কৰে আজি বাংলাদেশৰ চলি থকা ঘটনাই মোক বাৰে বাৰে মনত পেলাইছে যে অসমৰ বাৰখন জিলাত আমি ইতিমধ্যে সংখ্যালঘু হৈ পৰিছো কেইদিনমান আগতে ঝাৰখণ্ডৰ পাকুৰগোলা এখন জিলালৈ মই গৈছিলোঁ বংগৰ মুৰ্শিদাবাদ জিলাৰ লগত সি সংলগ্ন মুৰ্শিবাদ মুৰ্ছিদাবাদ জিলাখন সত্তৰ শতাংশ লোক এটা বিশেষ সম্প্ৰদায় পাকুৰ জিলাৰ তাৰানগৰ গোপীনাথ নগৰৰ লোকসকল ভয়াত্ম হৈ বিশেষ এটা ঘটনাৰ পৰিপ্ৰেক্ষিতত পাকুৰ জিলা সদৰত উপস্থিত হৈ আছে মই সুধিছিলোঁ আপোনালোকে ঘূৰি নাযায় নেকি তেওঁলোকে মোক এটাই কথা কৈছিলে হিন্দু হৈ থাকোঁ যদি ঘূৰি যোৱাৰ উপায় নাই সহনশীলতা আমাক লাগিব আজিয়ে মই বিশ্বাস কৰোঁ যে আমাৰ ৰাজ্যখনতো লাহে লাহে হিন্দু সমাজ সংখ্যালঘু হোৱাৰ ফালে আগবাঢ়িছে সংখ্যাৰ যুঁজ আমি কৰিব নোৱাৰোঁ গুণগত যুঁজত আমি আগত থাকিম কিন্তু সংখ্যাৰ যুঁজ কৰাৰ আমাৰ শক্তিও নাই আৰু তেনে অবৈজ্ঞানিক যুঁজ আমি কৰিবও নোখোজো কিন্তু সংখ্যালঘু হোৱা মানেই আমি কি আমাৰ ধৰ্মৰ পবিত্ৰতাক পবিত্ৰতাকো আমি কি এৰিব লাগিব নেকি বাংলাদেশৰ ঘটনাই মনটোক ব্যথিত কৰি ৰাখিছে তথাপিতো আশা কৰিম প্ৰতিটো কথাই যাতে মিছা হয় প্ৰতিটো কথাই যাতে অসত্য হয় বাংলাদেশত শান্তি অহাৰ পিছত আমি সকলোৱে যাতে শুনো যে এই গোটেই ছ'চিয়েল মিডিয়াৰ ভিডিঅ'বিলাক ভুল আছিল এনেকুৱা কিন্তু এনেকুৱা কিন্তু কোনো অপৰাধ সংঘটিতই হোৱা নাছিল সঁচাকৈয়ে মনটোত এক অদ্ভুত আনন্দ লাভ কৰি আৰু যদি আমি তেনেদৰে নুশুনো বাংলাদেশৰ হিন্দু সমাজৰ লগতে অসম পশ্চিমবংগ আৰু ঝাৰখণ্ডৰ দৰে ৰাজ্যসমূহৰ হিন্দু সমাজেও অনাগত ভৱিষ্যতক লৈ সদায় উদ্বিগ্ন হৈ থাকিব আৰু দহটা বছৰ আৰু পোন্ধৰটা বছৰ তথাপিতো আশা কৰিম আজি আমি কৰি থকা কামবিলাকে ক'ৰবাত যেন আমাক পোহৰ দেখুৱায় কৰবাত নহয় কৰবাত আমি যেন যি সত্য সত্য বুলি আমি জানো কিন্তু কেইটামান দিন যেন আমি তাকো পিছুৱাই ৰাখিব পাৰো আপোনালোকেও বাংলাদেশত নিৰ্যাতিতসকল যিয়েই ধৰ্ম নহওক কিয় নিৰ্যাতিতসকলৰ বাবে আজি প্ৰাৰ্থনা কৰিব সীমা আমি সুৰক্ষিত ৰাখিম সীমাৰ ভিতৰলৈ আমি কাকোৱে আহিব নিদিওঁ কাৰণ সি মোৰ সাংবিধানিক দায়িত্ব সি ভাৰত চৰকাৰৰ সাংবিধানিক দায়িত্ব সেই দায়িত্ব আমি পালন কৰিম শেষত পোন্ধৰ আগষ্ট আহি আছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হৰ ঘৰ তিৰংগা স্বাধীনতা দিৱসত মুখ্যমন্ত্ৰীয়ে গৈ পতাকা উত্তোলন কৰিব মন্ত্ৰীসকলে পতাক উত্তোলন কৰিব নহয় আমাৰ ঘৰৰ পতাকাখন আমি নিজে উত্তোলন কৰিম কাৰণ ভাৰতৰ স্বাধীনতা কিমান মিছা ময়ো নাজানো সামাজিক মাধ্যমত পোৱা ঘটনা ভগৱানক কামনা কৰিম যাতে সকলো কথাই মিছা হয় আমি সহনশীল হ'ব লাগিব আমাৰ